নমস্কাৰ বানুবানীসকল, কেনে খবৰ আপোনালোকৰ? ভালে আছে চাগে? বিশেষকৈ আজি কেইটামান কথাক লৈ আহিলোঁ। দুজনমান বন্ধুৱে মোক ফোন কৰিছিলে, তেখেতৰ পোৱালিবোৰ জুপুকা মাৰি আছে, 22 দিনৰ পোৱালি আছিল বুলি কৈছিলে, মৰ্ণিঙে ফোন কৰিছিল আজি। মই কৈছোঁৱে যে বিশেষকৈ আপোনালোকে যেতিয়া পোৱালিবোৰ বৰ্ডিং পৰ্যায়ত থাকে তেতিয়া আপোনালোকে পোৱালিবোৰ প্ৰপাৰলি হিট দিব, যাতে ঠাণ্ডা নাপায়, ধুনীয়াকৈ হিটটো দিবলৈ প্ৰয়াস কৰিব। তাৰ সেই যদি আপোনালোকে যদি হিটটো যদি প্ৰপাৰ নিদিয়ে তেনেহ'লে পোৱালিবোৰৰ পিছত এছাইটিছ প্ৰব্লেম হ'ব পাৰে, ইকলা প্ৰব্লেম হ'ব পাৰে, আৰু বিশেষকৈ এছাইটিছ হ'ব। সেইকাৰণে আপোনালোকে গুৰুত্ব দিব যে ফাৰ্মখনত বিশেষকৈ বৰ্ডিং অৱস্থাত যাতে পোৱালিবোৰে ঠাণ্ডা নাপায় তেনেকৈ আপোনালোকে ধুনীয়াকৈ মেনেজমেণ্ট কৰিব আৰু হিটটো ভালকৈ দিব। বন্ধু বান্ধৱীসকল, আজি মোৰ ফাৰ্মৰ 41 দিন হ'ল, 2 কেজি 600 আহিছে, FCR বৰাবৰে আছে। দেখিছে যে আপোনালোকে এইবোৰ দেখিছে, আপোনালোকে বস্তাত সোমোৱাই থৈছোঁ, এইবোৰ মই মখৰা ভৰাই থৈছোঁ, মই উলিয়াই দিম আৰু পিছত। বিশেষভাৱে মই আজি এইখন ফাৰ্মত কৰিলোঁ, মেনুৱেল টিংকাৰখনত আজি এয়া কৰিলোঁ। 2 কেজি 600 আহিছে, পোৱালি গ্ৰথ কেনেকুৱা হৈছে আপোনালোকে জনাওকচোন। এইবোৰ চব বান্ধি থৈছোঁ, উলিয়াই দিম এতিয়া। আৰু বিশেষভাৱে ফাৰ্ম ভালেই চলি আছে আপোনালোকৰ আশীৰ্বাদ মৰমে, আৰু বিশেষভাৱে আপোনালোকক মই ফাৰ্মখনৰ ৰিজাল্ট কেনেকৈ ভালকৈ আনিব পাৰি উইণ্টাৰ ছিজনত মই আপোনালোকৰ মাজত উপস্থাপন কৰিম পৰৱৰ্তী সময়ত, বা কৰি আহিছোঁ অনাগত ভিডিঅ'বোৰ আগৰ ফলস্বাত। আপোনালোকে যদি ভিডিঅ'বোৰ চায় তেনেহ'লে আপোনালোকে নিশ্চয় সুফল পাব বুলি মোৰ বিশ্বাস আছে, কাৰণ মই দৃঢ়তাৰে মই যিবোৰ কৰি আছোঁ, মই যেনেকৈ কৰি আছোঁ ফাৰ্মখনৰ কৰ্মবোৰ আপোনালোকৰ আগত উপস্থাপন সদায় কৰোঁ, বা মই কি কৰোঁ সেইখিনি আপোনালোকৰ আগত দেখুৱাবলৈ প্ৰয়াস কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে ফাৰ্মখন যেতিয়া কৰিব ফাৰ্মখনত বিশেষকৈ যদি আপোনালোকে গ্ৰাউণ্ড লেভেলত কৰে, আপোনালোকে ভুচিটোৰ ওপৰত গুৰুত্ব বেছিকৈ দিব। ফাৰ্মখনৰ ভুচি যদি ঠিক থাকে তেনেহ'লে ফাৰ্মৰ ৱেট ভাল হ'বই, ফাৰ্মৰ পোৱালিবোৰে ৱেট ভালকৈ ল'বই, আৰু সেইটো ওপৰত বহুত গুৰুত্ব দিব, কাৰণ ফাৰ্মখনত ৱেটটো যদি আহে তেতিয়াহ'লে আপোনালোকে ৱেটৰ ওপৰতে টকাবোৰ পাব। বিশেষকৈ যিসকলে কোম্পানী আণ্ডাৰত কৰি থাকে তেখেতলোককহে মই ক'ব বিচাৰিছোঁ, প্ৰাইভেটলি কৰাসকলক মই ক'ব বিচৰা নাই। এইটো ক্ষেত্ৰত আপোনালোকে যিসকলে কোম্পানী আণ্ডাৰত কৰিছে তেখেতলোকক ক'ব বিচাৰিছোঁ যে ভুচিত কি প্ৰণালী নকৰিব। যিসকলে গ্ৰাউণ্ড লেভেলত কৰিছে তেখেতলোকক ভুচিৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ, আপোনালোকে কি প্ৰণালী নকৰিব, ভুচিটো ডাঠকৈ পাৰিব আৰু ডেইলি 2 বাৰ ৰেকিং কৰিব, আৰু যিবোৰ মখৰা ওলায় মোৰ নিচিনা দেখিছে মই বস্তাত ভৰাই দিছোঁ, এই মখৰাবোৰ আপোনালোকে ধুনীয়াকৈ সোমোৱাই পেলাই উলিয়াই দিব, কাৰণ এইবোৰৰ পৰা আপোনালোকে কি হয় ভুচিটো জেগাখিনি তিতি থাকে আৰু সেইখিনিৰ পৰা গেছ এমনিয়া সৃষ্টি হয়। দেখা পাইছে মই আজি এইটো কৰিছিলোঁ, কেনেকুৱা ভুচি কেনেকুৱা হৈ আছে ক'বচোন। এইবোৰ যিমানটো পাৰোঁ মই চাফা কৰি আছোঁ, সদায় চাফা কৰোঁ, 2 বাৰ ৰেকিং কৰোঁ, আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিলোঁ আপোনালোকক মোৰ ফাৰ্মখনৰ কণ্ডিশ্যনবোৰ। আৰু আপোনালোকে যিসকলে মোক ফোন কৰি থাকে বা যিসকলে কমেণ্ট কৰে, যিমানখিনি পাৰোঁ প্ৰয়াস কৰোঁ আপোনালোকক ক'বলৈ কি কৰিব লাগে, কি কি কৰিব নালাগে, আপোনালোকে গুৰুত্ব দিব। আৰু বিশেষভাৱে মই বৰ্তমান পানীৰ লগত মৰ্ণিং প্ৰ' স্কোৱাৰটো লগালোঁ, বিশেষকৈ প্ৰ' স্কোৱাৰটো মাজে সময়ে লগাই থাকিব লাগে, কাৰণ বিশেষকৈ ভাইৰেলৰ আহিবৰ চান্স থাকে IBD ভাইৰেলটো, সেইকাৰণে আপোনালোকে প্ৰ' স্কোৱাৰটো লগাব আৰু ফৰ্মেলিনটো স্প্ৰে কৰিব, বাহিৰে ভিতৰে প্ৰ' স্কোৱাৰ স্প্ৰে কৰিব বা প্ৰিচাইডটো স্প্ৰে কৰিব, এদিন এৰি এদিন এটা এটা চেঞ্জ কৰি থাকিব আপোনালোকে। আৰু বিশেষকৈ ফৰ্মেলিনটো বাহিৰে ধুনীয়াকৈ মাৰি দিব যাতে অকণমান আঁতৰলৈকে, কাৰণ বিশেষকৈ এতিয়া ভাইৰেলৰ সময় অহা চান্স আছে, আৰু সেইকাৰণে আপোনালোকে ভাইৰেলৰ কাৰণে আপোনালোকে স্প্ৰেটো সদায় কৰিব, ডেইলি কৰিব, আৰু প্ৰায় 12টামানৰ ভিতৰত কৰিব, তেতিয়া ঠাণ্ডাটো নাপায় পোৱালিবোৰে, সেইটোৰ ওপৰত বহুত গুৰুত্ব দিব। বন্ধু বান্ধৱীসকল, আৰু ক'লোঁ যে মেডিচিন প্ৰ' স্কোৱাৰ লগালোঁ মৰ্ণিং, আৰু বিশেষকৈ এতিয়া মই মাল্টিষ্টাৰ লগাইছোঁ, প্লাছ মই দানাৰ লগত ৰিফাইন খুৱাম, বিশেষকৈ চাওঁচোন কি হয়। আপোনালোকৰ আশীৰ্বাদ মৰ্মে কৰি আছোঁ, আপোনালোকে সদায় আশীৰ্বাদ কৰি যাব, আপোনালোকেও কৰি যাওক কৰ্মবোৰ, তাৰ পৰা ভাল ফল পাব মই আশা কৰিছোঁ, মই যেনেকৈ কৰি আছোঁ আপোনালোকে কৰি যাওক, ভাল ফল পাব। ভুচিটোৰ ওপৰত গুৰুত্ব দিব, মৰ্ণিং আপোনালোকে প্ৰায় 9টামান বজাত ভুচিটো এবাৰ ৰেকিং কৰিব, আৰু পাৰিলে 30 দিন পাৰ হোৱাৰ পিছত আপোনালোকে যিবোৰ মখৰা ওলায় সেই মখৰাবোৰ বাচিবলৈ চেষ্টা কৰিব। যদি ফাৰ্মখনৰ ভাল ৰিজাল্ট, টপ ৰিজাল্ট কৰিম বুলি ভাবে তেনেহ'লে আপোনালোকে ভুচিটোৰ ওপৰত গুৰুত্ব দিব। ভুচি ভাল হৈ থাকিলে আপোনালোকৰ ফাৰ্মখনত এনেই ৱেট ল'ব, আৰু যাতে গোন্ধ নাহে সেইটোৰ ওপৰত বেছি গুৰুত্ব দিব। মই বান্ধি থৈছোঁ, মই অ'পেন কৰি থোৱা হয়, অকণ প্ৰব্লেম হ'ল হয় এতিয়া বান্ধি থৈছোঁ, এইটো উলিয়াই দিম এতিয়া। সেইকাৰণে আপোনালোকক মই দেখুৱাবলৈ প্ৰয়াস কৰিলোঁ যে মই আজি ভুচিবোৰ বা মখৰাবোৰ মই কি কৰিছোঁ, ধুনীয়াকৈ পেকিং কৰি থৈছোঁ, জাষ্ট উলিয়াই দিম এতিয়া। বন্ধু বান্ধৱীসকল, আৰু
বিশেষ নাই আৰু যিসকলে মোক কমেন্ট কৰে বা যিসকলে মোক ফোন কৰে তেখেতলোকক ক'ব বিচাৰিছোঁ আপোনালোকে এটা টপিক লৈ পেলাই ভালকৈ সুধিব কি কি প্ৰব্লেম হৈ আছে মই যিমানখিনি পাৰোঁ হেল্প কৰিম আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ জয় অসম।